আৰু এই কাৰ্যালয়ৰ জৰিয়তে সুন্দৰকৈ নিৰ্বাচন পৰিচালনা হ'ব আৰু এইবাৰ অভিলেখ সৃষ্টি হ'ব চাৰিদুৱাৰত। আটাইতকৈ মই 96ৰ পৰা ইলেকশ্যন খেলিছোঁ নহয়, আটাইতকৈ বেছি ভোট এইবাৰ এই চাৰিদুৱাৰ মণ্ডলৰ পৰা পাবলৈ সক্ষম হ'ম আৰু নদুৱাৰ সমষ্টিৰ পৰা ৰাইজৰ আশীৰ্বাদত আমি এইবাৰ 1,00,000ৰ ওপৰ ভোট দিবলৈ সক্ষম হ'ম। আমি ৰাস্তা পদূলিৰ যিবিলাক আমি প্ৰতিশ্ৰুতি দিছিলোঁ সকলো বাস্তৱত ৰূপায়িত কৰিছোঁ। ভুৱা প্ৰতিশ্ৰুতি দিয়াৰ সম্ৰাট হ'ল কংগ্ৰেছ, ভুৱা প্ৰতিশ্ৰুতিৰ সম্ৰাট কংগ্ৰেছ। তেওঁলোকে মানুহক আভুৱা ভাবিছিলে, প্ৰতাৰণা প্ৰবঞ্চনা কৰিছিলে, সেইকাৰণে কংগ্ৰেছ দলটো সকলো ইলেকশ্যনত উৎখাত হৈ গৈছে। এইবাৰ আটাইতকৈ বিপৰ্যয় কংগ্ৰেছ দলৰ আমাৰ ৰাজ্যখনত হ'ব আৰু এই চাৰিদুৱাৰ লগতে শোণিতপুৰ জিলাত আটাইতকৈ বেয়া ভোট তেওঁলোকে পাব, এই কথাটো নিশ্চিত। ভূপেন বৰা বিজেপিয়ে মহিলাক সন্মান কৰিব বিজেপিয়ে জানে, মহিলাক সন্মান কৰি আহিছে। গতিকে এইটো তেনেকুৱা কোনো কথা নাই, তেওঁলোকে মনে সজা কিছু কথা বতৰা কৈ আছে। গতিকে তেওঁলোকে কি কথা কৈছে 4 তাৰিখৰ পিছত, 4 জুনৰ পিছত মানুহে গম পাই যাব। অখিল গগৈ 4 জুনৰ পিছত গম পাই যাব যে আমি কেতিয়াও জনসাধাৰণক প্ৰতাৰণা প্ৰবঞ্চনা কৰা নাই। মহিলাকতো প্ৰশ্নই নুঠে, মহিলাক আমি সন্মান কৰোঁ, গতিকে আমি কিয় প্ৰতাৰণা প্ৰবঞ্চনা কৰিম? ভূপেন বৰাই কৈছে
মানে সিন্ডিকেটর কথাবিলাক আসলে ভূপেন বরাই ভালকে জানিব। কংগ্রেস দলত সিন্ডিকেটর থাকে তেও জড়িত আসিলে, গতিকে সেইখানে কোত আহে কোত যায় তেও সাগে ভালকে জানিব। গতিকে তেও সেইবিলাক খবর খাতি লই লক। সিন্ডিকেটর লগত আমার কারো সম্পর্ক নাই, আর আমার মুখ্যমন্ত্রী ডাঙরে সিন্ডিকেট বন্ধ করিবর কারণে যিমানখিনি করিব লাগে পদক্ষেপ হাতত লৈছে। আমি আশা করছো যে যেনেকৈ সন্ত্রাসমুক্ত অসম হৈছে, দুর্নীতিমুক্ত অসম হৈছে, সিন্ডিকেট মুক্ত অসমটো আমি বিচাৰো। তাৰমানে তেওঁলোকৰ যিহেতু দলীয় সংগঠন একেবাৰে দুর্বল হৈ গৈছে, দলে দলে মানুহ কংগ্রেস এৰি আমাৰ দলত অংশগ্রহণ কৰিছে। আপোনালোকে আজিও দেখিছে যে কোনটো জেগাত কংগ্রেসত মানুহে যোগদান কৰিছে। নটা সমষ্টির সকলতে তো কংগ্রেসের গড়াখনিয়া হয়েছে। গতি কংগ্রেস দলের আসলে তৃণমূল পর্যায়ত ভাঙি ছিঙি চুরমার হয়ে গেছে, তৃণমূল পর্যায়ের কার্যকর্তা সকল হতাশাত ভুগিছে। গতি কংগ্রেসেতো এনেও চাওক, 21 সনের নির্বাচনের সময় এই যে দিশাং রিজর্টত সরকার করিম বলে হোটেলত থাকি সুইমিং পুলত সাঁতুরি নাদুরি থাকা নাছিল জানো। রিজাল্টর আগদিনালেকে কংগ্রেস জিকে, বিপুল ভোটত জিকে, রিজাল্টর দিনাহে তেওঁলোক হারে। গতি একেই তো কংগ্রেস, প্রেমলাল গুঞ্জু একেই কংগ্রেস নহয় জানো। তেওঁলোকে ইলেকশনের সময় ডাঙর কথা কয়, ইলেকশনের রিজাল্টর দিনালেকে ডাঙর কথা কয় জিকিব কেই লাখ ভোটত, আর ইলেকশনের রিজাল্ট দিলে আমি জিকো তেওঁলোক হারে, এইটাই চলি থাকিব, বেলেগ কি আছে।